নমস্কাৰ ৰাইজ, মই আজি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আমাৰ গাঁৱত, মানে শদিয়াৰ 12 মাইল আলিচিঙা গাঁৱত বনৰীয়া হাতীয়ে কেনেকৈ ৰাইজৰ মৰমৰ খেতিডৰা নষ্ট কৰি পেলাইছে। আৰু এই ভিডিঅ'টোৰ জৰিয়তে মই মাননীয় বিভাগৰ মন্ত্ৰী মহোদয়ক আৰু বিভাগৰ বিষয়াসকলক অনুৰোধ কৰিম যাতে তেখেতসকলে এই ভিডিঅ'টো চোৱাৰ পাছত গাঁৱৰ মানুহবিলাকক ক্ষতিপূৰণ হিচাপে যেন কিবা এটা দিয়ে। আৰু ভিডিঅ'টোৰ ভিউৱাৰসকলকো মই অনুৰোধ কৰিম যাতে আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰক আপোনালোকৰ বন্ধুবৰ্গৰ সৈতে, যাতে ভিডিঅ'টোৱে বিভাগৰ বিষয়াসকলৰ দৃষ্টিগোচৰ পাবলৈ সক্ষম হয়। আৰু এই ভিডিঅ'টো মই আজি আনন্দত বনোৱা নাই, বহুত দুখ মনেৰে বনাইছোঁ আৰু আপোনালোকক লৈ যাওঁ বলক। আপোনালোকেও চাব আপোনালোকৰ মনত কি প্ৰতিক্ৰিয়া হয় ভিডিঅ'টোৰ কমেণ্টত জনাব। আৰম্ভ কৰিছোঁ। এয়া চাওক, এইখন আমাৰ কুকুৰামৰা বনাঞ্চল। কুকুৰামৰা বনাঞ্চলৰ কাষতে আমাৰ গাঁৱৰ মানুহৰ খেতি। বাহিৰৰ পৰা চালে আপোনালোকে এনেই ধৰিব নোৱাৰিব যেন ধান আছে তেনেকুৱা অনুভৱ হ'ব, কিন্তু এই মানে পতিবিলাক দেখিছেনে, হাতীৰ খোজৰ পতি। এইফালেদি গ'লে মাজে মাজে এনেকুৱাকৈ খাই পেলাইছে। এইবিলাক চাওক, এইবিলাক একেবাৰে খাই পেলাইছে। এই মাটিডৰা গাঁৱৰ ৰাকেশ বৰুৱা নামৰ ল'ৰাজনৰ হয়, সিহঁতৰ হয়। প্ৰায় 2 বিঘামান মাটি খাইছে আৰু সিফালে নোখোৱাকৈ 2 বিঘামান হকচাকে সিমানখিনি আছে। এইফালে আৰু বাহিৰৰ পৰা চাওঁতে মানে আপুনি চক খাই যাব, খোৱা নাই যেন লাগিব। সৰু সৰু চৰবিলাক আছে। এইফালেদি গ'লে আপুনি ভিতৰত সোমাই গ'লেই জানিব এইবিলাক। এতিয়া ধান ওলাইছে, সেই এনেকুৱা দিনতে যদি এই ধানখিনি এনেকুৱা যদি অৱস্থা হয় আৰু ধান দাবলৈ নাহিলেও হ'ব আৰু। এয়া চাওক, মাজে মাজে মানে মাজে মাজে যিফালেদিয়ে গৈছে সেইফালেদিয়ে খাই পেলাইছে। মই ভিডিঅ'টোৰ ভিউৱাৰ যিমানখিনি আছে, আপোনালোকে যদিহে দেখিছে ভিডিঅ'টো, আপোনালোকে আপোনালোকৰ বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। কাৰণ মই এই ভিডিঅ'টোৰ দ্বাৰা এয়াই বিচাৰিছোঁ যে ভিডিঅ'টোৱে যাতে মাননীয় বিভাগৰ বিষয়াসকলৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ যাতে সক্ষম হয় আৰু তেখেতসকলে গাঁৱৰ ৰাইজক ক্ষতিপূৰণ হিচাপে যাতে কিবা দিব পাৰে, বা গাঁৱৰ মানুহবিলাকে ক্ষতিপূৰণ হিচাপে যাতে কিবা পাবলৈ সক্ষম হয়। এয়া চাওকচোন, এতিয়া ধান ওলাইছেহে, এয়া ধান ফুলিছেহে, এইবিলাক ধান পকাই নাই, ওলাইছেহে। এইবিলাক চাওকচোন ইমান ডাঙৰ এয়া হোৱা। মই এতিয়া যাৰ মাটিত থিয় হৈ আছোঁ, এই মানুহজনৰ মাটি মাত্ৰ 1 বিঘামানেই আছিল আৰু গোটেইখিনি খাই পেলালে। খাই পেলালে মানে কি, খাইতো শেষ কৰিব পৰা নাই, যিমানখিনি খাইছে তাতকৈ অধিক গছকি নষ্ট কৰিছে। এয়া মানুহ আহিলেই ফটকা যদি ফুটাই দিয়া হয় তেতিয়াহ'লে হাবিলৈ এনেকৈ গুচি যায় সিহঁতে, আৰু মানুহখিনি অলপ আঁতৰি দিলেই সোমাই আহে ভিতৰত ধানখিনি খাবলৈ। এইখন লেফানৰ পথাৰ দেই, একেবাৰে গোটেইখিনি খাই পেলালে সি, আৰু ধান দাবলৈ নাহিলেও হ'ব। আধা বিঘামান মাটি আছে আৰু হাতীয়ে নষ্ট কৰা নাই। বাকী এইফালে যিমান দেখিব গোটেইখিনিয়ে খতম। এইফালে বেচেৰাটোৱে আধা দুখৰমান মাটি খেতিয়ে কৰিব নোৱাৰিলে এইবাৰ পানীৰ কাৰণে, কিন্তু তথাপিও তাৰ দেখোন গোটেইখিনিয়ে খাই পেলালে। এইফালে এইডোখৰ খেতি কৰিব নোৱাৰিলে পানীৰ কাৰণে এইখিনি, আৰু এইফালে যি আধাখিনি খেতি কৰিছিলে সেই আধাখিনিও
নাই, হাতীয়ে সম্পূৰ্ণ শেষে কৰি পেলালে, ধান ওলাইছিলেহে এতিয়া। এইফালেতো মানে হেৰি ডাঙৰকৈ ফুটবল খেল এখন আয়োজন কৰিলেও চাগে ইমানখিনি চাফা কৰিব নোৱাৰিব, ইমান চাফা কৰিলে এইখিনি চাওকচোন। দুদিনমান আগলৈকে এই মাটিখিনিত ইমান ধুনীয়াকৈ ধান ওলাব পৰা, ইমান ধুনীয়া হৈছিলে, এইবাৰ বৰষুণো পাই আছিলে। সেইফালেদি প্ৰায় তিনিভাগৰ এক অংশটো নহ'ব নেকি, তাতকৈ কমেই আছে। এইফালে একেবাৰেই নাই আৰু, বনৰীয়া হাতীৰ উপদ্ৰৱ। এতিয়া কি কৰিব আৰু আমাৰ মানুহবিলাকে, চৰকাৰে ফ্ৰী চাউল যিমান দিনলৈকে দিয়ে খাব আৰু, তাৰপাছততো এইডোখৰ চাওকচোন কি অৱস্থা কৰিছে তাৰমানে। ইয়াতে চাগে সিহঁতে খেলিলে, সৰু সৰু পোৱালি হাতীবোৰ এনেকুৱা আছে নহয়, এতিয়া মোৰ ভৰিটোতকৈ মানে খোজটো সৰুৱে আছে, ইমান সৰু সৰু খোজ, এয়া মানুহৰ ভৰি খোজতকৈ সৰু সৰু এইবিলাক। একেবাৰে মানে সিহঁতে বিহু পাতিলে ইয়াত নায়ে আৰু। ডাঙৰ হাতীৰ খোজ যিমান পাইছোঁ সৰু খোজ তাতকৈ বেছি আছে। এইখিনি মানুহটো ধান দাবলৈ নাহিলেও হ'ব, এইডোখৰ জিতুকাই মাটি, এয়া সেইফালে তিয়ঁহ খুটাটোৰ পৰা সিফালে এইখিনিহে অলপ আছে আৰু, হাতী তাত নাপালেগৈ। এইডোখৰ তাৰপিছত বিচিত্ৰকায়টো মানে তাৰো একেবাৰে শেষে ক'ব পাৰি। সেইফালেদি তই সেইফালে সাফলুতকৈ বেছি পাৰ হৈ গৈছে, সাফলুটো সিফালে তিনিডোবানে কিমানে মাটি আছিলে, সাফলুটো পাৰ হৈ আকৌ এডোবা খাই দিলে, দুডোবা থাকিল তাৰ, বাকীখিনি দেখোন খাই দিলে। এইফালে এইখিনি পিংকু দাই পানীৰ কাৰণে গৰাডোখৰতো ৰুব নোৱাৰিলেই, এইফালে দহফালে ৰুইছিলে, এইখিনি খাই দিলে। এইখিনি এনেই ওপৰৰ পৰা দেখিবৰ কাৰণে গছখিনি দেখিছে, মাজে মাজে হাতী সোমাই গোটেই সৰফালি থৈছে।